অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াও, মাতৃভাষা নুফুটে মুখত। ঐ আশা দি নিৰসা কৰ যদি কলিজা, এই গৰ্ভত গেলিব ল'ৰা। কি খবৰ আপোনালোকৰ, মই প্ৰিন্স ভৰালে কৈ আছোঁ। আজি আহিছোঁ এজন লোকশিল্পীৰ ওচৰলৈ। আৰু মোৰ লগত আহিছিল মুনু আহিছিল, আমি একদম কাকোপথাৰৰ পৰা আহিছোঁ। এইজন মুন, কি খবৰ? বঢ়িয়া। আৰু আমি এতিয়া যাম, ৰাজীৱ দা আছে ভিতৰত, আমি আহিছোঁ গেলাপুখুৰীত। ৰাজীৱ শদিয়াৰ এনেই অৰিজিনেল ঘৰটো হৈ গ'ল আপোনাৰ আছে শদিয়াত, কিন্তু মই আহিছোঁ এতিয়া গেলাপুখুৰীলৈ। সৌজন ৰাজীৱ দা, ৰাজীৱ দা ভাল আছে? অঁ, আহিছোঁ আপোনাক লগ কৰিবলৈ। ৰাজীৱ দা একদম ঘৰুৱা ড্ৰেছত আছে, ভাল আছে ন? ভাল। আমি আপোনালোকক শুনাম, ৰাজীৱ দা বৰ ধুনীয়া ধুনীয়া গান গায়, হয়তো বহুতে চিনি নাপায়। নামনি অসমৰ যদি কোনোবাই চিনি নেপায়, আজি মই চিনাকি কৰাই দিম। কিন্তু উজনি অসমত তেওঁ খুব পপুলাৰ হয়, ৰাজীৱ শদিয়া বুলি ক'লে একদম মানে ফালি দিয়ে মঞ্চ। আৰু আজি আজি তেওঁ ওপৰত ধুনীয়া ধুনীয়া গান গাব, আপোনালোকক শুনাম। ব'লক এতিয়া আমি ভিতৰলৈ যাওঁ। আৰু এতিয়া আমি ভিতৰৰ পৰা ওলাই আহিলোঁ। এইটো হৈ গ'ল ৰাজীৱ দাৰ এটা চাংঘৰ, হয় ধুনীয়াকৈ ইয়াত বনাই থৈছে ঘৰৰ আগফালে। আৰু এতিয়া আমি ৰাজীৱ দাৰ চাংঘৰৰ ভিতৰলৈ উঠি গৈছোঁ, চেণ্ডেল খুলি। ধুনীয়াকৈ ৰাজীৱ দা সাজু হৈ গৈছে গান গাবৰ কাৰণে, এজন ঢুলীয়া। কি নাম আপোনাৰ? নিৰঞ্জন গগৈ। আৰু ৰাজীৱ দা, এতিয়া আমি ধুনীয়াকৈ গান শুনিম গুলি। ডাইৰেক্ট মই ৰাজীৱ দাৰ ওচৰত আহিছোঁ, কথা চথা নাপাতোঁ বেছিকৈ। ৰাজীৱ দা, একদম আপোনাৰ এটা, আপোনাৰ যিহেতু বিপ্লৱী গায়ক বুলি মানুহে ভালকৈ জানে, চিনি পায়, প্ৰথম বিপ্লৱী গান এটাই আৰম্ভ কৰিম। আপোনাৰ যিটো লুইতে কিবা লুইত খনি ভৰি গ'ল এনেকুৱা টাইপৰ গান এটা আছে, সেইটোৱে প্ৰথম শুনিম। নিশ্চয় ধন্যবাদ। আজি দ্বিতীয়বাৰ কাৰণে প্ৰিন্সে মোৰ ঘৰলৈ আহিছে, আদৰণি জনাইছোঁ দেই। থেংক ইউ। আৰু এটা গান সেই 2017 চনতে লিখিছিলোঁ। লুইতখন ভৰিলে বিহমে টেকাৰে, পাৰত ভৰিলে যাবৰ, ও পশ্চিমৰ বতাজাক পুবলৈ বলিছে, তাৰ জানো ৰাখিছ খবৰ। হেৰ অসমীয়া দুৰ্গাদি পাবলীয়ে কঙালিক চেপিলে, নিউ ইয়েৰ আহি ভোগালিক নাখিলে, ও পশ্চিমৰ বতাহে ৰঙালীকো চেপিছে, অসমীয়া জাতি আমি কোন দিশে, অসমীয়া জাতি বাৰু কোন দিশে। আইৰ তাঁতশাল ইতিহাস হ'ল, এবেগেত কাপোৰেই আঁতে, তাঁত বাতি কৰি দিশ বানি তৰি, আজি কাপোৰ বইনো কোনে। আৰু কি কৰিছোঁ? অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াওঁ, মাতৃভাষা নুফুটে মুখত, ইংৰাজীও নুফুটে মুখত, পাপা মামি বুলি মাতিলেহে ভাল পাওঁ, আই পিতাই নিশিকাওঁ লাজত। হেৰ অসমীয়া ইতিহাস ফঁহিয়াই চা, ভুল নুবুজিবি মোক, নিজৰ সংস্কৃতিক অমান্য নকৰিবি, কমাই দে পশ্চিমীয়া ভোক। গুলি গুলি, মই ইমানটো কৈছোঁ। আপোনালোকে গানটো শুনিলে ন, আকৌ আপোনালোকে উভতি যাওক, হেডফোনটো লগাওক কাণত, চকু মুদি গানটো শুনক। আপোনাৰ যদি এইফালৰ পৰা চকু পানী ওলাই নাহে, আপুনি যদি উপলব্ধি কৰি গানটো শুনে, চকু পানী যদি চকু এইফালৰ পৰা ওলাই নাহে, মোক কাণ কাটি দিব। সেইটো লেভেলৰ গান হয় এইটো, ৰাজীৱ দা। একদম সমাজখনৰ যিবোৰ চলি আছে এতিয়া ফুটি উঠিছে কিন্তু গানটোত। আচলতে সেই যিবিলাক চলি আছে মনত গুজৰি গুমৰি থকা কথাবিলাককে আচলতে সাধাৰণ কিছুমান কথাকে সুৰ কৰি গাইছোঁ, এইটো মানে সকলোৱে মনত গুজৰি গুমৰি থকা এটা কথা। সাধাৰণ ৰাইজৰ গাত এই দুখ নাই, দুখ নাই। যিসকলে জাতি মাতি, ডাঙৰ ডাঙৰ মানুহবিলাকে যিসকলে জাতি মাতিৰ কথা কয়, তেওঁলোকৰ সন্তানকে তেওঁলোকে অসমীয়া মাধ্যমত নপঢ়ায়, সেইটোৱে। কিন্তু এইফালে আকৌ জাতি মাতিৰ কথা কৈ থাকে যে জাতি বচাব লাগে, ভাষা বচাব লাগে, এই মোক তা মোক। কিন্তু এই তেওঁলোকৰ বেছিভাগেই, মই সকলো কথাৰ কাৰণে, বেছিভাগেই
লোয়া সলিক মানে ইংরেজি মাধ্যমত পহাইছে পহাইছে অসমীয়া মাধ্যমত পহাই জাতি মাতি ভেটি কথা উলাউতে রাজীব দার সদাই আহিছো মই রাজীব দা আপুনি বিরাট ধুনিয়া ধুনিয়া থলুয়া কিছমান বিহু নাম জানে জিবু হয়তো অসমৰ বহু মুধা ফুটা সিঙ্গাই না জানে বলি মই ডাঠি কব পাৰো হে হাবি মাজত তেতিয়া গৰু খেয়া লোৱাটোৱে গৰু চৰাই থাকে বা পথাৰ ৰখি থাকে তেতিয়া পেৰখি লৈ মনত পেলাই বিৰহত বিৰহত গায় তাৰমানে দেই ও মোৰ সোণাই অ মোৰ সোণাই এ ৰাতি মাজে নিশা সোণাই অ যামে তোৰ ঘৰলৈ অ মোৰ সোণাই অ দুৱাৰ দাঙে খুলি থবি ও মোৰ সোণাই অ লাখে কৈ উঠিবি ও মোৰ সোণাই অ চাকিটি জ্বলাবি ও মোৰ সোণাই অ মারি তহরে জু আচ্ছা লোয়াতে সলজনি কইছে মানে রাতি মাঝে নিখা তোর ঘরে যাম দুয়ার ডাং খুলি থবি আগতে মানে ডাং লগাই থই দিন দুয়ারত লাহে কই উঠিবি সাকিতি জলাবি ফু মারি তহরে জুই তম নিভাস ছবিখন তেতিয়া হি সোয়ালি জনি ঘর পড়া মাত লগাব তাই মানে সিউই কাবলিব নহয় কি বলি কইছে সোয়াল জনি বুলে মোর ধনতি খুনাই ও ওই রাতি মা যে নিশা শুনাই ঐ ও নালাগে আহিব ও মোৰ শুনাই ঐ পিতায়ে পাব যে দেখি ও ভূঁই টঙি ঘৰত শুনাই ঐ থাকিম গৈ অকলে ও মোৰ শুনাই ঐ হেডাঙে হেডাঙে যাবি ও গৰু গৰখীয়া সুখে নাই কিয়া এ গৰু গৰখীয়া সুখে নাই কিয়া ওই নেখাওঁ পেটে ভৰাই নেখাওঁ পেটে ভৰাই ভাত ঐ কৰবাত কেনেবাকৈ গৰুৱে ধানে খালে কৰবাত কেনেবাকৈ গৰুৱে ধানে খালে ঐ শুনো গেলা টেঙা শুনো গেলা টেঙা মাত এইবোৰ গৰখীয়া নাম বহুত আছে চাৰি আঙুল কপালত বিধিয়ে লিখিলে চাৰি আঙুল কপালত বিধিয়ে লিখিলে ঐ সদায় গৰু বান্ধিবলৈ সদায় গৰু বান্ধিবলৈ পাওঁ ঐ এদিন গৰু নেবান্ধিলে ঘৰত গালি পাৰে এদিন গৰু নেবান্ধিলে ঘৰত গালি পাৰে ঐ কান্দি ভাত খাবলৈ কান্দি ভাত খাবলৈ পাওঁ সেই তেতিয়া সেই সময়টো যেতিয়া প্ৰেম হৈছিলে সেই সময়টো মানে অকল অকণমানটো ঘাট প্ৰতিঘাত থাকে ন তেতিয়া যেতিয়া সেই ছোৱালীবিলাকে অকণমান অভিমান কৰি যেতিয়া অকণমান আঁতৰি যায় তেতিয়া সেই গানৰ ভাষাৰে মানে গীত গানতে তেওঁলোকে হাও দিছিলে সেই কি বুলি দিছিলে দেই এইটো হাবি নাম ও মোৰ সোণাই অ মোৰ সোণাই এ ৰৌ ৰৌ নৰকত পৰিবি তই কলিজা এ ৰৌ ৰৌ নৰকত পৰিবি তই কলিজা ঐ হাতে মেলি নেপাবি গৰা ও মোৰ সোণাই অ মোৰ সোণাই ঐ আশা দি নিৰশা কৰ যদি
ঐ আখা দি নিরখা কর যদি কলিজা এ গর্ভত গেলিব লড়া। তারপর সেই ছোৱালীজনী তেতিয়া মরম লগাবলে গাইছে, ওহায় ঐ কলিজা ঐ নিজা নথাকিলে চৰাই মাত শুনিলে ঐ তোৰে মাত নিচিনা লাগে, ঐ আনে মৰম দিলে শুনাই ঐ মৰম যেনেই নেলাগে, ঐ তয়ে মৰম নিদিয় মানে। তেতিয়া ল'ৰাটোৱে মনৰ আনন্দতে গালে, এইটো বিহু নাম ফাঁকি গাইছোঁ দেই, তেতিয়া দিনৰ বিহু নাম, ঐ হালে বাব শিকিলো চৰিয়া ঐ পানীতে, হালে বাব শিকিলো চৰিয়া ঐ পানীতে, বঠা বাব শিকিলো নাদত হায়ৈ কলিজা, বঠা বাব শিকিলো নাদত হায়ৈ কলিজা, প্ৰেমত পৰি শিকিলো মৰমনো কেনেকুৱা, প্ৰেমত পৰি শিকিলো মৰমনো কেনেকুৱা, দুডালি ঐ ডালিমৰ তলত হায়ৈ কলিজা, দুডালি ঐ ডালিমৰ তলত। এই বিহু নাম এইবিলাক কাহানী দিনৰ যোৱা নাম বুলিও কয়। সেই ল'ৰাটো দেখিবলৈ মোৰ নিচিনা ক'লা, তেতিয়া গাইছে কি বুলি গাব তেতিয়া, ওহায়ৈ শিঙি মাছৈ কলিয়া বাচিবলৈ কলিয়া, শিঙি মাছৈ কলিয়া বাচিবলৈ কলিয়া, নুফুটিলে ফুটে যেন লাগে হায়ৈ কলিজা, নুফুটিলে ফুটে যেন, নুফুটিলে ফুটে যেন লাগে, ঐ মই হলুম কলিয়া তেলে নাই ফফৰিয়া, মই হলুম কলিয়া নাম ৰাজীৱ ফটিয়া, নে মাতিলেও মাতিম যেন লাগে হায়ৈ কলিজা, নেমাতিলেও মাতিম যেন, নেমাতিলেও মাতিম যেন লাগে।